হ্যালো ফ্রেন্ডস, ওয়েলকাম ব্যাক টু মাই চ্যানেল। কি খবর ফ্রেন্ডস? আপোনালোক আশা সকলোৱে ভালে আছে, মোৰো খবৰ ভালে। মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। ফ্ৰেণ্ডছ, আজি কিছু কথা আপোনালোকৰ লগত শ্বেয়াৰ কৰিম বুলি আহিছোঁ। আপোনালোকে কেৱল ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ চাব, আৰু যিসকল ফ্ৰেণ্ডে মোৰ চেনেলটো নতুনকৈ চাই আছে, প্লিজ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি ৰাখিব। তেতিয়াহে মই দিয়া ভিডিঅ'সমূহ, ন'টিফিকেশ্যনসমূহ আপোনালোকে পাই থাকিব। আৰু যিসকল ফ্ৰেণ্ডে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিছে, তেওঁলোকক মই বহুত বহুত ধন্যবাদ দিছোঁ। তেওঁলোকে যাতে মোক আগুৱাই লৈ যোৱাত সহায় করে তাকে আমি কামনা করল। তেতিয়াহলে বলক আজির ভিডিওটো আরম্ভ। আজিকালি সমাজত ছোৱালীৰ কি কতোই মূল্য নাই, হয়নে? কিছু মানুহে ছোৱালী হলে ছোৱালী পেলাই দিয়ে, কৰবাত ৰাখি থৈ আহে, কৰবাত মাৰি পেলাই সেই কৰে, কিন্তু ছোৱালীৰ কোনো মূল্যই নাই ন। তাৰে এগৰাকী মই ভুক্তভোগী ছোৱালী ফ্ৰেণ্ডছ। নাজানো ভগৱানে কিবাকে বচাই ৰাখিছে মোক, কিবাকে ডাঙৰ হৈছোঁ মই, কিন্তু তারেও এগারী ময়ে। মই হয়তো মরা নাই, মোক হয়তো মারি পেলোয়া নাই, কিন্তু তাদের দুর্ভোগী এজনী ছোৱালী ময়ে ফ্রেন্ডস। কি কম আপনার ভগবানের ওর তাকে প্রার্থনা করিম, যাতে মূর নিচিনা এনেকা জীবন কাকু নিদিয়ক, কাকু হেই নকরক। নিজের মাতৃ হয় ফ্রেন্ডস মোক একেবারেই দেখিব নোৱাৰে, একেবারেই মোক ভাল নাপায়। ইমান করু, ইমান হেই করু, তথাপি মই তেওঁৰ মন মই কেতিয়াও মই জয় কৰিব পৰা নাই। আজি আমি দুগৰাকীয়ে ল'ৰা ছোৱালী, মোৰ এজন ভাইটি আছে আৰু মই। কিন্তু ভাইটি ভাইটিক বহুত ভাল পায়, বহুত হেৰি কৰে, নাজানো কি ভাবে। আজিকালি সমাজৰ মাক দেউতাকে ভাবে ল'ৰাজন আছে, ল'ৰাজনে ভৱিষ্যতে চাব, খাব, খুৱাব, হয়নে? বুঢ়া হ'লে মেইন পইণ্টটো হ'ল মুখাগ্নি কৰিব, ছোৱালী এজনীতো নোৱাৰে, নহয় জানো? সেইটোৱে ভাবে কিছুমান মানুহৰ মানসিকতা, এইটো এইটোৱে চিন্তা করে কিছুমান মানুহে, যে লড়া আছে কারণে সব আর ছোৱালীটাও করব নয়, বিয়া হব, গুছি যাব আমার। ইমান করলো নিজের মার কারণে ফ্রেন্ডস, দৌড়ি যাও, দৌড়ি কিবা করো, কিবা একটা মাতিলেই যায় করি দো। আজি বিয়া হয়েছে যদিও নিজের সংসারখন এরি মাতার লগেলগে যায়, কি অসুখ হোক কিবা হোক, কিন্তু লড়াই নাহে, লড়াই কেতিয়াও নাহে। লড়া আজি বিয়া করাইছে, বিয়া করাই বেলেগত থাকে ঘর ভাড়ালৈ, কিন্তু লড়া নাহে। মই আজি আগুয়াই যাও, মোর হাজবেন্ড যায়, কিন্তু তথাপিও মই বেয়া ফ্রেন্ডস। ফ্রেন্ডস, মাজতে ভিডিওটো বন্ধ কৰিবলগীয়া হলে শাহুয়ে কিবা এটা বিচাৰি আছিল, তেওঁ গা ধুবলৈ গৈছে, সেইকাৰণে তাক এইটো দি থৈ আহিলোঁ। শাহুকেইটো কি কৈ আছিলোঁ পাহৰিলোঁ, অ' লড়া, লড়াই সকলো, নহয় জানো? লড়াই সকলো দিয়ে। আজিকালি বিশেষকৈ মাক দেউতাকৰ এইটো বেছিভাগ মানুহৰে চিন্তাধাৰা, কিন্তু ছোৱালীৰ কোনো মূল্যই নাই। আজি কি ক'ম ফ্ৰেণ্ডছ, নিজৰ মাকৰ পৰা এনেকুৱা দুখ। সৰুতে, সৰু নহয়, সৰুতে বাৰু লালন পালন কৰিছে, ডাঙৰ কৰিছে, নাজানো কি মানসিকতা লৈ ডাঙৰ কৰিছে। আজি যদি সৰুতে মাৰি পেলালে হয়, তথাপিও চাগে আজি মই শান্তিত থাকিব পাৰিলোঁ হয়। আজি ডাঙৰ হৈ যিখিনি কষ্ট মই পাইছোঁ, আজি কিছুমান বস্তু খাব গ'লেও ক'ব এইটো ইমানকৈ খাইছ, ছোৱালী থাকোঁতে আৰু, এতিয়াতো নহয় বাৰু, ইমানকৈ খাইছ, একেদিনাই শেষ কৰি দিছ, একেদিনাই হেৰি কৰিছোঁ। আজি মই এগৰাকী মাতৃ, মই এগৰাকী ছোৱালী, নহয় জানো? আজি মই বিচাৰিম মোৰ ছোৱালীটো ভালে থাকক। আজি মই নিপিন্ধিলেও কথা নাই, মই না নোখোৱাকৈও কিন্তু মই থাকিব পাৰিম। মোৰ মানসিকতা মোৰ অন্তৰে কয় দেই, মই নোৱাৰোঁ সেনেকৈ থাকিব। মই বিচাৰিম মোৰ ছোৱালীজনী ভালকৈ থাকক, মোৰ ছোৱালীজনী পিন্ধক, মোৰ ছোৱালীজনী ভালকৈ খাওক। কিন্তু মোৰ ক্ষেত্ৰত সেইটো হোৱা নাই ফ্ৰেণ্ডছ, আজি মোৰ ক্ষেত্ৰত সেইটো হোৱা নাই। আজি মোৰ নিজৰ মায়ে নিজে চখ কৰি থাকে, কিন্তু মোৰ আজি ফ্ৰেণ্ডছ একো নাই, জীৱনত একো নাই। আজি এই সোধা গ'লে, সোধা কাৰণে এইবোৰ ছেকেণ্ডাৰী বস্তু ফ্ৰেণ্ডছ। গলো পিন্ধাটো, খোৱাটো ভাল, খোৱা ভাল পিন্ধাটো ডাঙৰ কথা নহয়, কিন্তু মেইন এই মানসিকতাটো মানুহৰ সদায় ভাল থাকিব লাগে। সেই মানসিকতাটো যদি সদায় শান্তিত থাকে, মানুহ নিমখ তেল খালেও নাখালেও কোনো কওঁতা নাই, কিন্তু সেই মানসিকতাটো মোৰ নাই। সেয়ে ফ্ৰেণ্ডছ, একোবাৰ চিন্তা কৰোঁ যে জীৱনটোত এনেকুৱাই মোৰ ধুমুহা আহিল যে মই হেৰি কৰিব নোৱাৰোঁ। সেইদিনাখন কি হৈছে, সেইদিনাখন মাৰ লগত কাজিয়া লাগিছে, একো নাই, একো হোৱা নাই ফ্ৰেণ্ডছ। সামান্য এটা কথা, মোক এজেগাত যাবলৈ মাতিছিল, মই ঘৰত আছিলোঁ, মই ওচৰতে থাকোঁ, ওচৰত মানে মোৰ পৰা মাৰ ঘৰ ধৰক 20-15 মিনিট লাগে আৰু। এতিয়া মোৰ সংসাৰৰ কাম আছে, ছোৱালীজনী স্কুলৰ পৰা আহে, তাইক খুৱাই লোৱাই মই যাব লাগিব, মই মাতাৰ লগে লগে কিয় নকৰোঁ,
মোক কয় তই মোৰ ভাল চাব নোৱাৰ, নিজৰ মাক হয় নিজৰ সন্তানক কয় ফ্ৰেণ্ডছ তই মোৰ ভাল চাব নোৱাৰ। আজি ক'বলৈ বাধ্য হৈছোঁ এইখিনি কথা, কাৰণ মোৰ ক'বলগীয়া কোনো নাই, কাৰ আগত শ্বেয়াৰ কৰিম ভাবিছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ, কৰিলে কিজানি মোৰ মনটো অলপ পাতল পৰে, সেইকাৰণে আপোনালোকৰ লগত মই শ্বেয়াৰ কৰিছোঁ কথাখিনি। তাৰপিছত সেইদিনাখন কথা, তাৰপিছত গ'লোঁ, যোৱাৰ পিছত মাক সুধিলোঁ তুমি দিলা, অঁ দিছোঁ মই, মোৰতো কোনো ভাল চাব নোৱাৰে, মুখখন ফুলাই সেনেকৈ মোৰ লগত সেই কৰিলে। তাৰপিছত মোৰো খং উঠিল, ময়ো ক'লোঁ তুমি ইমান কিয় মাথা গৰম কৰা সৰু সৰু কথাতে, মোক আৰু উল্টা পুল্টাকৈ ক'লে, সেইবোৰ আৰু নকওঁ দিয়কচোন আপোনালোকক কি ক'ম আৰু। আজি যদি খতিয়া মাক হ'ল হয় তথাপিও মনটো সান্তনা দিব পাৰিলোঁ হয় যে নাই মোৰ এইটো খতিয়া মা কৈছে, কিন্তু নহয় ফ্ৰেণ্ডছ মোৰ নিজৰ মা, নিজৰ মা হয় যে এনেকুৱা কৰে ছোৱালীক, এনেকুৱা অসন্মান কৰে মই কেতিয়াও ভাবিব নোৱাৰোঁ। আজি মোৰো ছোৱালী সন্তান আছে কিন্তু মই তাইক যথেষ্ট সন্মান কৰোঁ, কাৰণ ছোৱালী হ'ল কি হ'ল ছোৱালীটো, ভৱিষ্যতে তাইয়ে মোক চাব, তাইয়ে মোক সেই কৰিব। আজি নাৰীয়ে নাৰীৰ মূল সদায় বুজি পায় কিন্তু পুৰুষ এজনে কেতিয়াও নাৰীৰ মূল বুজি নাপায়। আজি ছোৱালীৰ দুখটো ছোৱালীয়ে বুজি পাব, আজি মাক দেউতাকৰ কিবা এটা দুখ হ'লে ছোৱালী কিন্তু আগুৱাই আহিব কিন্তু ল'ৰাই নাহে। ল'ৰা আজি ইমান কৰে, ইমান গালি পাৰে, ইমান কাজিয়া কৰে, তথাপি ল'ৰা ভাল, ল'ৰাক সেই কৰিব, মোৰ লগত কাজিয়া লগাৰ লগে লগে তাৰপিছত ল'ৰাৰ লগত মাতা মাতি নাছিল, আকৌ ল'ৰাক ল'ৰাৰ লগত কণ্টেক্ট কৰিছে, ল'ৰাৰ লগত এতিয়া ভালে থাকক। মই এইটো নিবিচাৰোঁ যে মোক ভাল পায় ল'ৰাক বেয়া পাওক, ল'ৰাকো ভাল পাওক, মই ফ্ৰেণ্ডছ মাৰ পৰা মই একো নিবিচাৰোঁ, খালি অকণমান মৰম ভালপোৱা সেইখিনিয়ে মই বিচাৰিছিলোঁ, কিন্তু সেইখিনি মই পোৱা নাই। মই যিহেতুকে ফ্ৰেণ্ডছ মই সেই ভালপোৱাটো মই নাপাওঁ, মই মাৰ ক্ষেত্ৰত সেইটো কৰি থকাটো মোৰ সম্ভৱ নে কওকচোন আপোনালোকে, মোক যিহেতুকে ভালেই নাপায় মোক স্বাৰ্থত ইউজ কৰে ফ্ৰেণ্ডছ, স্বাৰ্থ যেতিয়া পূৰণ হৈ যায় তেতিয়া মোক আৰু চিনি নাপায়, স্বাৰ্থখিনি পূৰণ হৈ যোৱাৰ পিছত মোক মানে সেই কৰি দিয়ে আৰু, ৰিজেক্ট কৰি দিয়ে যোৱা তুমি। সেয়ে দুখ ফ্ৰেণ্ডছ, সেইকেইদিনমান মই ভিডিঅ' দিব পৰা নাছিলোঁ, মাজতে এটা আপোনালোকক ভিডিঅ' দিলোঁ, মনটো সেইকাৰণে মোৰ বেয়া হৈ আছিল, সেইকাৰণে ফ্ৰেণ্ডছ আজি ইউটিউব চেনেলটো মই খুলিছোঁ, কাৰণ মোৰ যিহেতুকে কোনো নাই ফ্ৰেণ্ডছ, কোনো নাই, মোৰ হাজবেণ্ড ছোৱালীৰ বাহিৰে মোৰ কোনো নাই ফ্ৰেণ্ডছ, তেওঁলোকে মোৰ সম্পদ, তেওঁলোকে মোৰে। সেইকাৰণে কেতিয়াবা ভাবোঁ হাজবেণ্ডটো নহ'লে মোৰ যে কি অৱস্থা হ'ব, ক'ত যাম, কি কৰিম, কাৰণ তেওঁ মোক যথেষ্ট ভাল পায় ফ্ৰেণ্ডছ, তেওঁ মোক যথেষ্ট মৰমো কৰে আৰু যথেষ্ট মোক তেওঁ বহুত ছাপৰ্ট কৰে তেওঁ মোক। আজি মাৰ কাৰণে কিন্তু ফ্ৰেণ্ডছ মই ঘৰ এৰি মই গুচি আহিবলগীয়া হৈছে মাৰ কাৰণে। কোনোবা ছোৱালী বিচাৰে, কিছুমান চখত পলাই বিয়া হয় দিয়কচোন, কিছুমান পলাই যায় লাভ পলাই যায়, কিন্তু মই সেই মনৰ বেদনা লৈ মই ঘৰৰ পৰা বাহিৰ হৈ আহিছিলোঁ, অত্যাচাৰ সহ্য কৰিব নোৱাৰি ফ্ৰেণ্ডছ। আৰু বহুত কথা আছে ফ্ৰেণ্ডছ, এদিন আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। তাকে মই চিন্তা কৰোঁ আজি হাজবেণ্ড নহ'লে মোৰ জীৱনত একোৱেই নাই, কাৰণ তেওঁ যথেষ্ট মোক ছাপৰ্ট কৰে, যথেষ্ট মোক মৰম কৰে, কাৰণ তেওঁৰ মৰম ভালপোৱা লৈয়ে মই জীয়াই আছিলোঁ, এসময়ত মৰি যাম বুলিয়েই ভাবিছিলোঁ কিন্তু নাই, কাৰণ তেওঁ যিহেতুকে আছে, তেওঁ থকাকেইদিন মই ঠিকেই আছোঁ, কিন্তু নাজানো ভগৱানে সদায় তেওঁক ভালে ৰাখক, তেওঁক সুস্থ ৰাখক, সেয়ে মই বিচাৰোঁ তেওঁ যাতে ভালে থাকে, সেয়ে বিচাৰোঁ, কাৰণ তেওঁ নহ'লে মোৰ জীৱনত একো নাই, মই অনাই বনাই মই ঘূৰি ফুৰিব লাগিব, তেওঁ মোৰ সকলো, তেওঁ মোৰ সেই, মোক কোনো মানে ভালে নাপায় ফ্ৰেণ্ডছ, মোৰ ভাল খোৱা, মোৰ ভাল পিন্ধা কোনো মোৰ চাব নোৱাৰে, মোৰ নিজৰ মানুহে মোৰ শত্ৰু ফ্ৰেণ্ডছ, কি ক'ম আৰু, বাহিৰা মানুহ শত্ৰুতা কৰিব নালাগে কিন্তু নিজৰ মানুহে মোক শত্ৰু কৰে ফ্ৰেণ্ডছ, যদি ঘৰত কিবা এটা বস্তু লওঁ আহি দেখা পালে মোক ফুলি যাব, মোক নামাতে, মোক সেই নকৰে, এই মোৰ জীৱনত দুখ, মই বেয়া ফ্ৰেণ্ডছ, মই কিয় ইমান বেয়া, কিয় ইমান সেই মই নাজানো, কাৰো আজিলৈকে মই ক্ষতি কৰা নাই ফ্ৰেণ্ডছ, কাৰো যদি মই ভাল কৰিব পৰা নাই, কাৰো ক্ষতি ফ্ৰেণ্ডছ মই আজিলৈ কাৰো কৰা নাই, সদায় নিজৰ নিজস্বতা লৈ মই জীয়াই আছোঁ, খাব পালেও মই নিজৰ ঘৰতে পৰি আছোঁ, খাব নাপালেও মই নিজৰ ঘৰতে পৰি আছোঁ, কাৰো ঘৰত যাই মই ভাত খোৱা নাই। আজি 7 মাহে হাজবেণ্ড ঘৰত বহা আছিল, সেই কাহিনীটো আপোনালোকক ক'ম, আপোনালোকে যদি শুনিব বিচাৰে প্লিজ আপোনালোকে কমেণ্টত জনাব যে বা সেই ঘটনাটো এবাৰ আপোনালোকে কওক। সেই ঘটনাটো আৰু মোৰ জীৱনত বিৰাট ধুমুহাৰ সৃষ্টি কৰিছিল, বহুত দুখ অতিক্ৰম কৰিছোঁ ফ্ৰেণ্ডছ, আজি দুখ অতিক্ৰম কৰি আজি মই এইখিনি, মই নাজানো
মই হেইটোয়ে বিচাৰো যে আপোনালোকৰ মৰম ভালপোৱা মোক দিয়ক, আপোনালোকক লগত লৈ মই জীয়াই থাকিব বিচাৰো, আপোনালোকে মোক অকণমান সাহস দিয়ক, সাপোর্ট দিয়ক, যাতে মই আপোনালোকক লৈ মই আগুৱাই যাব পাৰো, আপোনালোকে মোক এইখিনিয়ে সহায় কৰক, তাৰ বাহিৰে মই একো নিজো, মোৰতো কোনো নাই ফ্ৰেণ্ডছ, কোনো নাই, আপোনালোকৰ বাহিৰে কোনো নাই, কাৰ আগত কম কথাখিনি, আপোনালোককে আপোনালোকৰ লগতে মই শ্বেয়াৰ কৰিলোঁ কথাখিনি, মই ভবা নাছিলোঁ যে মই এনেকুৱা ভিডিঅ' কৰিম, ঘৰৰ কথা মই ছ'চিয়েল মিডিয়াত আনিম, কিন্তু নহয় ফ্ৰেণ্ডছ, মোৰ দুখৰ কাহিনীখিনি মোৰ কাৰ আগত কম, বুকুখনে খুন্দা মাৰি ধৰিছে, সেইকাৰণে ভাবিছোঁ আপোনালোকৰ লগত মই শ্বেয়াৰ কৰোঁ, আপোনালোকেই মোৰ সকলো, আপোনালোকেই মোৰ মা দেউতা, আপোনালোকে মোৰ বাইদেউ, আপোনালোকে মোৰ দাদা, সকলো আপোনালোকে, কিন্তু আপোনালোকৰ বাহিৰে মোৰ একো নাই, সেইকাৰণে আজি ইউটিউব চেনেলটো কিছু ভিডিঅ' দি মনটো ভাল লগাম বুলি আপোনালোকৰ লগত মই ভিডিঅ'বোৰ শ্বেয়াৰ কৰোঁ, আপোনালোকে ভিডিঅ'বোৰ চাব, এইখিনিয়ে ক'লোঁ ফ্ৰেণ্ডছ। ছোৱালী হৈ মোৰ জীৱনত মোৰ কোনো স্থান মই পোৱা নাই, না ভালপোৱাৰ পাত্ৰ হৈছোঁ, না কিবা হৈছোঁ, আজি নিজৰ মাকে নিজৰ সন্তানক এনেকুৱা কৰিব বুলি মই কেতিয়াও ভবা নাছিলোঁ ফ্ৰেণ্ডছ। আজি ঘটনাবোৰ মই চাই থাকোঁ, ফেচবুকত হওক ক'ৰবাত হওক চাই থাকোঁ, কিন্তু কি কি ক'ম সেই ঘটনা, আজি নিজৰ লগতে মই মোৰ এই ঘটনা মই কি ক'ম, চালে বহুত দুখ লাগে, বেয়া লাগে, সকলোকে মাতৃকে ক'ম যাতে সকলোৱে ছোৱালীবোৰক ভাল পাওক, ছোৱালীবোৰক মৰম দিয়ক, এসময়ত কিন্তু ছোৱালীয়ে চাব, ল'ৰাবোৰে কিন্তু চাব, ল'ৰাবোৰ আজিকালি খুব কমেই চায় মাক দেউতাকক, লৈ যায় কি কৰে, বৃদ্ধাশ্ৰমত থৈ আহে, হয়নে, কেতিয়াবা ৰাস্তাৰ মাজত মাকবোৰক এৰি থৈ আহে, কিন্তু ছোৱালীয়ে এইটো কেতিয়াও কৰিব নোৱাৰে, নাৰীয়ে সদায় নাৰীৰ মূল বুজি পায়, কিছুমান ছোৱালীও আছে মই নকওঁ, কিছুমান ছোৱালীও আছে তেনেকুৱা কৰে, কিন্তু আমাৰ দৰে অন্তৰৰ মানুহে এনেকুৱা কৰিব নোৱাৰে, সেইকাৰণে ছোৱালীবোৰক ফ্ৰেণ্ডছ ভাল পাওক, মৰম দিয়ক, তেওঁলোকক যেনেকুৱা সিহঁতে সেই কৰে তেওঁলোকক ছাপৰ্ট কৰক, সেইটোৱে আপোনালোকক বিচাৰোঁ, ভগৱানৰ ওচৰত এটাই প্ৰাৰ্থনা কৰিম যাতে মোৰ দৰে ছোৱালী কাৰো ঘৰত তেনেকুৱা নহওক যে নিজৰ মাতৃয়ে ভাল নাপায়, মোৰ দৰে যাতে দুখ কোনো ছোৱালীয়ে নাপায়, তাকে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিম। আজি এইখিনিয়ে আপোনালোকৰ লগত ফ্ৰেণ্ডছ শ্বেয়াৰ কৰিলোঁ সৰুকৈ, আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পায় প্লিজ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি দিব আৰু লাইক এটা কৰি দিব, আৰু মোৰ ভিডিঅ'বোৰ ফ্ৰেণ্ডছ পাৰে যদি অকণমান শ্বেয়াৰ কৰিব এই ভিডিঅ'টো, যাতে এই ভিডিঅ'টো সকলোৱে চাই মোক অকণমান ছাপৰ্ট কৰে, মই যাতে আপোনালোকৰ মৰম ভালপোৱালৈ আগুৱাই যাব পাৰোঁ, তেতিয়াহ'লে আজিলৈ আহিছোঁ, মোৰ ভিডিঅ'টো চোৱাৰ বাবে আপোনালোকক বহুত বহুত ধন্যবাদ।